যেহেতু পানিটা অ্যাডভান্স সাইডে বালি পড়ে আমার এইখানে বরষুণ না পায় এইখানে মানে ওখকে গাইড বান্ধৰ নিচিনা কৰিছিল আৰু এইটো যিমান পানী বহি ইয়াৰ প্ৰায় কিমান 3 কিলোমিটাৰ ন চাৰে চাৰি এইখিনি তিনি চাৰে চাৰি পানমুক্ত বালিপাৰা কৰিবৰ কাৰণে আমি পৰিকল্পনা আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক জলসম্পদ মন্ত্ৰী ডাঙৰীয়াক জনোৱাত তেওঁলোকে ডিপাৰ্টমেণ্টৰ মানুহক টেকনিকেল যিখিনি পাৰ্চন আছে তেওঁলোককো জনাইছোঁ সেইমতে পৰিকল্পনা এটা কৰি আমাৰ জলসম্পদ বিভাগৰ মেকানিকেল ডিভিজনক এই কামটো কৰাৰ দায়িত্ব অৰ্পণ কৰিছে সেইকাৰণে এডিচনেল চিফ ইঞ্জিনিয়াৰ ডিপাৰ্টমেণ্টৰ মানুহখিনি আহিছে চিভিল ইঞ্জিনিয়াৰ তেওঁলোকৰ সহযোগিতা কৰিব নদীখন খনা দায়িত্ব তেওঁলোকৰ এইটো কোনো ঠিকাদাৰ বা হেৰি নহয় ডিপাৰ্টমেণ্টে কৰিব আৰু নদীৰ পৰা পানীটো ওলাই যাবৰ কাৰণে যিখিনি অলপ ক'ৰবাত অবষ্ট্ৰাকশ্যন আছে কোনোবাই মানে পুখুৰী খান্দিছে কিবা কৰিছে পাণ লগাইছে সেইবিলাক মুক্ত কৰিবৰ কাৰণে আয়ুক্ত ডাঙৰীয়াই জিলা পৰিষদৰ আমাৰ চি অ' ডাঙৰীয়ানি বি ডি অ'ক দায়িত্ব অৰ্পণ কৰিছে তেওঁলোকে ব্লকৰ ফালৰ পৰাই সেই কামখিনি বেলেগ এটা ফাণ্ড জলসম্পদ বিভাগত নাই ব্লকৰ ফালৰ পৰাই সেইখিনি কাম কৰিছে এফালে নদী খনন কাৰ্য হ'ব এফালে পানীটো যাতে স্মুথলি ওলাই যাব পাৰে আৰু সমানে ব্যৱস্থা হ'লে আমি ভাবোঁ যে আমি ৰাইজে আশা কৰা ধৰণে বা দীৰ্ঘদিনীয়া যিটো সমস্যা আছে ইয়াৰ পৰা মুক্তি পাবলৈ হ'লে আমি যদি এপ্ৰিলৰ ভিতৰত কামখিনি সম্পূৰ্ণ কৰিব পৰা যায় এটা ৰাইজক আমি কিবা অলপ সকাহ দিব পাৰিম এইটোৱে ডিলিমিটেশ্যনৰ পিছত যিহেতু এইটো নদুৱাৰ সমষ্টি অন্তৰ্ভুক্ত বা ময়ে এটা দায়িত্ব ল'ব লগা কথা মুখ্যমন্ত্ৰী ডাঙৰীয়াই জনাইছে যে আমি আচলতে যোন য'ত য'ত কৰিছে সেইখিনি নিজে দায়িত্ব লৈ লোৱা ভাল তাৰ ওপৰতে ভিত্তি কৰি আচলতে ৰাইজৰ সহযোগিতা আৰু পঞ্চায়তৰ যিসকল প্ৰতিনিধি যদিও প্ৰাক্তন তেওঁলোককো জড়িত কৰি আমি এই কামটো আৰম্ভ কৰিব গৈছোঁ মই সকলো ৰাইজক আবেদন জনাম দল মত নিৰ্বিশেষে সকলোৱে যাতে ইয়াত সহযোগিতা